নমস্কাৰ, মই তৈলুক্য। মই আজি দশম শ্ৰেণী গণিতৰ এক্সাৰচাইজ 3.3 কৰিবলৈ গৈ আছোঁ। মোৰ ভিডিঅ'টো স্ক্ৰীণ নকৰাকৈ সম্পূৰ্ণ চাই দিয়ক। প্ৰথমে লৈছোঁ প্ৰতিস্থাপন পদ্ধতিৰে তলৰ ৰৈখিক সমীকৰণ যোগবোৰ সমাধান কৰা। আমি এনেকুৱা বা সমীকৰণ দুটা বনাই ল'ব লাগিব। প্ৰথমটো পাতিছোঁ 5x/2 - 5y/3 = -2। ইয়াৰ পৰা সমীকৰণ দুটা বনাই লওঁ আমি। 2, 3 ৰখালো কিমান হ'ব? 6 হ'ব। 2 লগত কি পণ কৰিলে 6 হ'ব? 3। 3টো পণ কৰিছিলোঁ যে 3 লগত ওপৰ 3 পণ কৰিলে 9 হ'ল, এক্স লাগিব। আকৌ 3 লগত 2 পণ কৰিলে 6 হ'ল, 2 পণ কৰিছিলোঁ, 2 লগত 5 পণ কৰিলে 10 হ'ল, 3y = -2। ইয়াক এটা আচলতে ধৰিম, আমি কছ পণ কৰিম, একত ওপৰটো পণ কৰিম, 9x - 10y কছ পণ হ'ব। আকৌ 2 লগত 2 লগত 6 পণ কৰিম, 12 - 12। আমি 1 নং সমীকৰণ কৰিলোঁ। আকৌ 2 নং সমীকৰণটো উলিয়ালোঁ আমি। 2 নং আহিব x/3 + y/2 = (6). লখাও ল'ম, 3, 2 লখাও 6 হ'ল। 3 লগত কি পণ কৰিলে 6 হ'ব? 2। গতিকে 2টো পণ কৰিছিলোঁ, 2 লগত x পণ কৰিম, 2x + 2 লগত 3 পণ কৰিলে 6 হ'ব, 3 পণ কৰিছিলোঁ, 3 লগত y পণ কৰিম, 5y = 12। 6x পতা হৈ থাকিব, সমীকৰণটো পালোঁ, 2x + 5y = 13। সেইটো 2 নং সমীকৰণ। আমি অপনন পদ্ধতিতে কৰোঁ 1 আৰু 2 নম্বৰ পৰা। 1 আৰু 2 সমীকৰণ দুটাৰ পৰা আমি অপনন পদ্ধতিতে কৰিলে ওলাব এক্স আৰু ৱাই মানটো। প্ৰতিস্থাপনৰ বজননটো কৰিলে ওলাব, কিন্তু আমি অপনয়নটো কৰিম। আমি 1 নং সমীকৰণ 9x - 10y = -12, এই গোটেই 1 নং সমীকৰণ লগত। 2 নং সমীকৰণত এক্স লগত কি লাগি আছে? 2 পণ কৰিম। সেইদৰে 2 নং সমীকৰণ গোটেইটোৰ লগত 1 নং সমীকৰণ কি লাগি আছে? এক্সৰ লগত 9 পণ কৰিম। পণ কৰি আনিবা 1 নং সমীকৰণ গোটেইটোৰ লগত 2 পণ কৰিম। 2 নং x - 2y = 20 2 লগত 12 পণ কৰিম, 2 নং 24 - 1। সেইদৰে 9 লগত 2 নং সমীকৰণ পণ কৰিম, 9 × 18 9 × 3 = 27 y +7 + 7 + 9 × 3 = 27 + 2 = 11। সেইটো আমি 3 নং সমীকৰণ দিম, সেইটো 4 নং সমীকৰণ দিম। এতিয়া আমি দেখা গৈছে 18x 18x মিলি আছে, দুটা প্লাছ হৈ আছে, গতিকে আমি বি কৰি দিলে আমি দুটা কেঞ্চেল হৈ যাব, 3 চাৰিটো পিক কৰিম। ইয়াত সমীকৰণৰ বাওঁপক্ষ কি হ'ব? গতিকে 18x লগত 18x - 2y লগত 2 নং সমীকৰণ 4 নং সমীকৰণ এইটো পিক কৰিম, -18x - (+), - (+), - সেইদৰে ভূপক্ষ -24 লগত -11 পিক হ'ব। ইয়াত +18x - 18x পতা হৈ গ'ল। এতিয়া -20y - 27 কিমান হ'ব? মাইনাছ বিয়োগ বিয়োগ থাকিলে চিনটো বিয়োগ হ'ব, কিন্তু যোগ হ'ব সংখ্যা এটা 47y হ'ব। 2x কিমান হ'ব? -1 হাতে চাই 11x কৰিব, 1 1 2 3 4 1 সেইটো হ'ল। সেইটো আমি ল'লে 141 হ'ব, -1 কেঞ্চেল হ'ব। এতিয়া y = কিমান হ'ব? 47 পণ কৰিব লাগিব, 141 কেইবাৰ যাব? 3 বাৰ 3 × 7 = 21 কৰিব, 2 × 12 = 14 y মান কেন জানো আমি? 3 ওপৰত পাতিছোঁ আমি, গতিকে y ৰ মান সমীকৰণ এটাত বহাই দিওঁ আমি, 2 নং সমীকৰণতে বহাওঁ। কাৰণ মান 2 পাতি 2 নং সমীকৰণ কি আছে? 2x + 5y = 13 y মান কেন পালোঁ? 3 y জেগাত আমি 3 পাতিম, 3 × 3 = 13 y জেগাত 3 পাতিম, 2x + 3 × 9 = 13 2x = 13 পৰা 9 বিয়োগ হ'ব, 9 প্লাছ হৈ আছে, ভূমিকা ল'ব লাগে বিয়োগ হ'ব,
ছাত্ৰ আছে ট্ৰিপল তেওঁৰ পৰা ন গ'ল চাৰি এক ট্ৰিপল দুইটো কণ হৈ আছিলে এক্সৰ লগত চাৰি লগত কণ হ'ব চাৰি কণ কৰি যোৱা হ'ব কণটো কণ হ'ব এতেকে এক ট্ৰিপল এতেকে নিম্ন সমাধান এক্স ইকুৱেল টু ৱাই ইকুৱেল টু সোতৰটা লগে সেইটো হৈ গৈছে আমি অপনত প্ৰতিষ্ঠিত কৰিলোঁ এইবাৰ আমি দুই নম্বৰ এক্সাৰচাইজটো কৰিবলৈ গৈ আছোঁ দুই নম্বৰ অংকটো সেইটো হৈ গৈছে নম্বৰটো দিয়া আছে ক্লাছ এক্স প্লাছ ফাইভ ৱাই ইকুৱেল ইলেভেন আৰু ক্লাছ এক্স মাইনাছ ফ'ৰ ৱাই ইকুৱেল মাইনাছ টুৱেণ্টি ফ'ৰ সমাধান কৰিব দিছে ইয়াৰ পৰা এমৰ মান উলিওৱা তাতে এমৰ মানটো উলিয়াব দিছে সমীকৰণ তাৰ পৰা আৰু কিমান দিছে ৱাই ইকুৱেল এম এক্স প্লাছ সেইটো প্ৰশ্নটো আমি প্ৰশ্নটো কি পালোঁ টুৱাইচ এক্স প্লাছ ফাইভ ৱাই ইকুৱেল ইলেভেন আৰু টুৱাইচ এক্স মাইনাছ ফ'ৰ ৱাই ইকুৱেল মাইনাছ টুৱেণ্টি ফ'ৰ সমাধান কৰা ইয়াৰ পৰা এই সমীকৰণ দুটাৰ পৰা এমৰ মানটো উলিয়াব লাগে ৱাই ইকুৱেল এম এক্স প্লাছ থ্ৰী সেইটো সমীকৰণ এটা দিছে আমি তাত সমাধান কৰিম দুটা সমীকৰণটো কাটি লওঁ টুৱাইচ এক্স প্লাছ ফাইভ ৱাই ইকুৱেল ইলেভেন প্ৰথম সমীকৰণ এইটো এক নম্বৰ সমীকৰণ ধৰিলোঁ পিছৰটো টুৱাইচ এক্স মাইনাছ ফ'ৰ ৱাই ইকুৱেল মাইনাছ টুৱেণ্টি ফ'ৰ দুই নম্বৰ সমীকৰণ ধৰিলোঁ ইয়াত কি দেখা গৈছে টুৱাইচ এক্স মিলি আছে দুইটা প্লাছ আছে আমি কি কৰিব লাগিব প্ৰতিস্থাপনতে কৰোঁ একৰ পৰা দুইটো পিক কৰি দিম এক নম্বৰ সমীকৰণৰ পৰা দুই নম্বৰ সমীকৰণটো বিক কৰিলে আমাৰ টুৱাইচ এক্স কেঞ্চেল যাব বয়া মানুহবোৰ আহিব গতিকে এক নম্বৰ সমীকৰণ বাওঁ পক্ষত কি আছে এক নম্বৰ সমীকৰণ বাওঁ পক্ষত এইটো আছে টুৱাইচ এক্স প্লাছ ফাইভ ৱাই বিক কৰিছে যিহেতু দুই নম্বৰ সমীকৰণৰ বাওঁ পক্ষত কি আছে মাইনাছ কৰিব লাগিব মাইনাছ মাইনাছে প্লাছ মাইনাছ টুৱাইচ এক্স মাইনাছে মাইনাছে প্লাছ ফ'ৰ ৱাই আৰু সোঁপক্ষৰ পৰা সোঁপক্ষত বিক হ'ব এঘাৰৰ পৰা মাইনাছ আহি এটা আহিব বিকত আৰু মাইনাছ টুৱেণ্টি ফ'ৰ আছিল এবাৰ আমি কি দেখা গৈছে টুৱাইচ এক্স প্লাছ টুৱাইচ এক্স মাইনাছ কেঞ্চেল হ'ল থ্ৰী ৱাইৰ লগত ফ'ৰ ৱাই যোগ কৰিলে ছেভেন ৱাই ইকুৱেল ইলেভেন মাইনাছে মাইনাছে প্লাছ টুৱেণ্টি ফ'ৰ ছেভেন ৱাই ইকুৱেল কিমান হ'ব থাৰ্টি ফাইভ ৱাই ইকুৱেল ছেভেন ৱাইৰ লগত ছেভেন ফ'ৰ হৈ আছে সৰু ভালকৈ ফ'ৰ হৈ গ'ল সাতটো সাত পাঁচ গুণ পইণ্ট কটাকটি কৰিলোঁ পাঁচ বাৰ গ'ল এতেকে ৱাইৰ মানটো আমি ৱাইৰ মানটো এশত পাতি এক নম্বৰ সমীকৰণ পাতি দিওঁ আমি এশ মানটো ওলাব এক নম্বৰ সমীকৰণ কি আছে টুৱেল্ভ এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল ইলেভেন এতিয়া আমি ৱাইৰ জেগাত আমি ৱাই মানটো পাতিম তিনি কিমান ৱাই মান কিমান ফাইভ ফাইভ পাতি দিম ইলেভেন টুৱেল্ভ এক্স প্লাছ তিনি পাঁচ গুণ পোন্ধৰ ইকুৱেল ইলেভেন টুৱেল্ভ এক্স ইকুৱেল ইলেভেনৰ পৰা পোন্ধৰ বিক কৰিব লাগিব টুৱেল্ভ এক্স ইকুৱেল ইলেভেনৰ পৰা পোন্ধৰৰ পৰা ইলেভেন বিক কৰিলে মাইনাছ ফ'ৰ গতিকে এক্স ইকুৱেল মাইনাছ ফ'ৰ ৱাই টু ইকুৱেল মাইনাছ টু ইয়াত কি দেখা গৈছে এক্স ৱান মাইনাছ টু ৱাই ৱান ফাইভ ওলাইছে এতিয়া আমি ইয়াৰ পৰা এমৰমান উলিয়াব লাগে এমৰমান উলিয়াৰ এটা হেৰি দি আছে সমীকৰণ এটা ৱাই ইকুৱেল এম এক্স প্লাছ থ্ৰী ওপৰত কৰিছোঁ এইটো এতিয়া আমি এক্স আৰু ৱাই মানটো এই সমীকৰণত বহালে এক্সৰ জেগাত এক্সৰ মানটো আৰু ৱাইৰ জেগাত ৱাই মানটো বহালে এমৰ মানটো আহিব ৱাইৰ জেগাত কি পাতিম আমি ৱাইৰ জেগাত ফাইভ পাতিম ফাইভ পাতিলোঁ এমটো উলিয়াব লাগে এক্সৰ জেগাত কি পাতিম মাইনাছ টু মাইনাছ টু পাতিলোঁ প্লাছ থ্ৰী এতিয়া আমি এই বস্তুটো এইফালে ঘূৰাই দিম কিমান হ'ব মাইনাছ টুৱাইচ এম প্লাছ থ্ৰী থাৰ্টি সোঁফাল লৈ গ'লোঁ ঘূৰি গৈছে বস্তুটো এতিয়া আছে কোনো চেঞ্চ হোৱা নাই
এটা আমি কি করি মাইনাস টুয়াইস এম টুয়েলভ প্লাস প্লাস টু বাতিল প্লাস থ্রি আছে প্লাস থ্রি টু সোফালে হল মাইনাস থ্রি হল মাইনাস টুয়াইস এম পাঁচ বা তিন ইকুয়েল দুই হল এম মানটো উলিয়াবলে এম ইকুয়েল দুই দুই এখন কৰিব লাগিব ইকুয়েল মাইনাস ওৱান এতিয়া যিহেতু এম মান উলিয়াব দিছিলে এম মান কেন পালো এম মান ইকুয়েল মাইনাস ওৱান এইটো নিৰ্ণয় হোৱা নাই গতিকে এম মানটো ওলালে এইদৰে আমি প্ৰতিস্থাপন অপনন আৰু বজনন পদ্ধতিৰ যিকোনো এটা নিয়মত কৰি আমি এক্স আৰু ৱাই মানটো উলিয়াব পাৰিম গতিকে ভিডিঅ'টো ইমানেই ইয়াত আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব লগা